नमस्कार छात्र छात्री आज आम दशम श्रेणी साइंसर इम्पर्टेन्ट प्रश्नखिनि चाम। तो पोहर प्रतिफलन और प्रतिफलन पाठट हो जा मेट्रिक एग्जाम 2015-2022 भर कि एक मार्क और एम सी किऊ प्रश्न आई प्रश्न समूह आलोचना करम। तो प्रथम प्रश्न तो 2015 आ এখন অবদল দাপনৰ ভাস কেন্দ্ৰত এটা লক্ষ্যবস্তু থোৱা হৈছে ৰশ্মিচিত্ৰৰ সহায়ত প্ৰতিবিম্বৰ গঠন দেখুৱা। তো যদি আমি ভাস কেন্দ্ৰত বস্তুটো থওঁ, ভাস কেন্দ্ৰ মানে শীত যদি বস্তুটো থওঁ তেনেহ'লে চিত্ৰটো কেনেকুৱা হ'ব, সেই চিত্ৰটো বনাবলৈ শীত থলে চ' আমি এটা এইটো লক্ষ্যবস্তু ল'লোঁ, লক্ষ্যবস্তু তাৰপিছত লক্ষ্যবস্তুৰ এইটো মুখ্য অক্ষ, এইটো মুখ্য অক্ষৰ সমান্তৰালকৈ যদি এটা ৰেখা লৈ যাওঁ দাপোনত পৰাৰ পিছতে কি হৈ যাব, দাপোনত পৰাৰ পিছতেই ফকাছৰ মাজেদি কি হৈ যাব, পাৰ হৈ যাব, মুখ্য ফকাছৰ মাজেদি পাৰ হৈ যাব। মুখ্য ফকাছৰ মাজেদি পাৰ হৈ যাব আৰু এটা যদি ৰশ্মি আমি লওঁ ফকাছৰ মাজেদি যদি লওঁ তো কি হ'ব, ই মুখ্য অক্ষৰ কি হ'ব, সমান্তৰাল হ'ব, মুখ্য অক্ষৰ কি হ'ব, সমান্তৰাল হ'ব। আৰু এই য'ত কটাকুটি কৰিব দাপোনত পৰাৰ পিছত ঘূৰি অহা ৰশ্মি দুডালে য'ত কটাকুটি কৰিব এই কটাকুটি কৰা বিন্দুটোৱে হ'ব কি আমাৰ প্ৰতিবিম্বৰ স্থান। তো আমি এইটো জানো যে যদি আমি লক্ষ্যবস্তুটো শীত থওঁ তো প্ৰতিবিম্বটো ক'ত গঠন হ'ব, শীতেই গঠন হ'ব। তাৰমানে লক্ষ্যবস্তু হ'ল তুমি দাপোনৰ ওচৰত থিয় হ'লে তুমি হ'বা কি লক্ষ্যবস্তু আৰু তোমাৰ যিটো ফটোটো হ'ব সেইটো কি হ'ব, প্ৰতিবিম্ব হ'ব, ইমেজ হ'ব। তো যদি আমি শীত থওঁ তেনেহ'লে চি মানে ভাস্কেন্দ্ৰ, ভাস্কেন্দ্ৰত যদি থওঁ তেনেহ'লে কি হ'ব, ভাস্কেন্দ্ৰতে গঠন হ'ব। এই প্ৰশ্নটো এনেকুৱাকৈও সুধিব পাৰে যে অৱতল দাপোনৰ প্ৰতিবিম্বৰ দূৰত্ব আৰু লক্ষ্যবস্তুৰ দূৰত্ব বা প্ৰতিবিম্বৰ আকাৰ আৰু লক্ষ্যবস্তুৰ আকাৰ সমান হ'বৰ কাৰণে, চোৱা দুটা প্ৰশ্ন হ'ব পাৰে, প্ৰতিবিম্বৰ আকাৰ আৰু লক্ষ্যবস্তুৰ আকাৰ সমান পাবলৈ অৱতল দাপোনত লক্ষ্যবস্তুটো ক'ত থ'ব লাগিব, তো লক্ষ্যবস্তুটো ক'ত থ'ব লাগিব, ভাস্কেন্দ্ৰত থ'ব লাগিব, বা প্ৰতিবিম্বৰ দূৰত্ব আৰু লক্ষ্যবস্তুৰ দূৰত্ব সমান হ'বলৈ আমি লক্ষ্যবস্তুটো ক'ত থ'ব লাগিব, ভাস্কেন্দ্ৰতে থ'ব লাগিব। তো এইটো মনত ৰাখিবা যে ইয়াৰ পৰা তিনিটা প্ৰশ্ন ওলায়, এই তিনিটা প্ৰশ্ন ইয়াৰ পৰা, তাৰমানে এই প্ৰশ্নটো নিদিয়াকৈ তোমালোকে ইয়াৰ পৰা খুদি দিব পাৰে। তো নেক্সট প্ৰশ্নটো চোৱা কি আছে, 2016 আহিছিলে যে সমতল দাপোনে প্লাছ ওৱান বিবৰ্ধন দিয়ে, ইয়াত দিয়েটো লিখা নাই চাই ল'বা, দিয়ে সমতল দাপোনে প্লাছ ওৱান বিবৰ্ধন দিয়ে, ইয়াৰ অৰ্থ কি চোৱা, প্লাছৰ অৰ্থটোৱে কি বুজায়, যে প্লাছে সদায় অসৎ প্ৰতিবিম্ব গঠন হয়, তাৰমানে প্ৰতিবিম্বৰ প্ৰকৃতিটো কি হয়, অসৎ, প্লাছটোৱে অসৎ প্ৰতিবিম্বৰ প্ৰকৃতি অসৎ খুচাব আৰু মাইনাছটোৱে কি খুচাব, সৎ। অসৎ মানে কি হয়, মিছামিচিকৈ যিটো গঠন হয় তাক অসৎ বুলি কোৱা হয় আৰু যিটো সঁচাকৈ গঠন হয় তাক কি বুলি কোৱা হয়, সৎ। তো ওৱানৰ অৰ্থটো এইটোৱেই যে লক্ষ্যবস্তুৰ দূৰত্ব আৰু প্ৰতিবিম্বৰ দূৰত্ব কি হ'ব, সমান হ'ব। তো বিবৰ্ধন মানে কি আছিল, এম আছিল, তো এমটো যদি প্লাছ ওৱান হয় ইয়াৰ অৰ্থটো কি হ'ব, তো এমটো যদি প্লাছ ওৱান হয় ইয়াৰ অৰ্থটো এইটোৱে হ'ব লক্ষ্যবস্তুৰ দূৰত্ব আৰু প্ৰতিবিম্বৰ দূৰত্ব কি হ'ব, সমান হ'ব। লগতে প্লাছ দিয়াৰ কাৰণে এইটো আমি কি ক'ম, প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব, অসৎ হ'ব, প্লাছ দিয়াৰ কাৰণে কি হ'ব, অসৎ হ'ব। তাৰপিছত তিনি নম্বৰ প্ৰশ্নটো চোৱা, তিনি নম্বৰ প্ৰশ্নটো 2017 আহিছিলে, যদি মাধ্যম এটাত পোহৰৰ দূৰত্ব 2×10⁸ মিটাৰ পাৰ ছেকেণ্ড, তাৰমানে মিটাৰ প্ৰতি ছেকেণ্ড হয়, মাধ্যমটোৰ প্ৰতিফলনাংক কিমান হ'ব। তো প্ৰশ্ন অনুসৰি মাধ্যমটোৰ দ্ৰুতি কিমান দিয়া আছে, 2×10⁸ মিটাৰ পাৰ ছেকেণ্ড। আমি জানো যে বায়ুত পোহৰৰ দ্ৰুতি বা শূন্যত পোহৰৰ দ্ৰুতি বুলি ধৰা হয় ইয়াক, বায়ুত পোহৰৰ দ্ৰুতি 3×10⁸ মিটাৰ পাৰ ছেকেণ্ড। তো ইয়াৰ প্ৰতিফলনাংক ধৰি লৈছোঁ কি, প্ৰতিফলনাংক ধৰি লৈছোঁ এম। তো এম ইজুকেল কি হ'ব, বায়ুত পোহৰৰ দ্ৰুতিক ডিভাইড কৰিব লাগিব মাধ্যমত পোহৰৰ দ্ৰুতিৰে। তো বায়ুত পোহৰৰ দ্ৰুতি কি হয়, 3×10⁸, ইয়াক হৰণ কৰিব লাগিব কিহেৰে, মাধ্যমটোত পোহৰৰ দ্ৰুতিৰে হৰণ কৰিব লাগিব, মাধ্যমটোত পোহৰৰ দ্ৰুতি কি আছে, 2×10⁸। তো এইটোৰে যেতিয়া ডিভাইড কৰিম চোৱা, এইটো 10⁸ কেঞ্চেল হৈ যাব, এতিয়া আমি 3ক 2ৰে হৰণ কৰিব লাগে, 2ৰে যদি 3ক হৰণ কৰোঁ কিমান পাম, 1.5। তো 4 নম্বৰ প্ৰশ্নটো, এইটো 2017 আহিছিলে, তো লেন্স এখনৰ 1 ডায়'প্টাৰৰ ক্ষমতাৰ সংজ্ঞা
দিয়া এতিয়া চোৱা, ইয়াৰ পৰা প্ৰশ্নটো এনেকুৱাকেও হ'ব পাৰে যে লেন্সৰ ক্ষমতাৰ এছআই একক কি? তো লেন্সৰ ক্ষমতাৰ একক এছআই একক কি হয়? ডায়োপ্টাৰ। তো ডায়োপ্টাৰৰ সংজ্ঞা ডাইৰেক্ট সুধিব পাৰে বা ওৱান ডায়োপ্টাৰৰ সংজ্ঞা দিয়া। তো লেন্সৰ এছআই একক কি হয়? ডায়োপ্টাৰ। আৰু ডায়োপ্টাৰৰ সংজ্ঞা দিয়া বুলি কৈছে। তো ডায়োপ্টাৰৰ সংজ্ঞাটো কি হয়? এক মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ লেন্স এখনৰ ক্ষমতা কি বুলি কোৱা হয়? এক ডায়োপ্টাৰ বুলি কোৱা হয়। এক মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ লেন্সৰ ক্ষমতাকে কি বুলি কোৱা হয়? এক ডায়োপ্টাৰ বুলি কোৱা হয়। তো ইয়াত পি আৰু এফৰ মাজৰ সম্পৰ্কটো মনত ৰাখিবা। পি ইজুকেল কি হয়? ওৱান বাই এফ হয়। পি ইজুকেল ওৱান বাই কি হয়? এফ হয়। তাৰমানে পি মানে ক্ষমতা, ক্ষমতা ফ'কাছৰ কি হয়? উল্টা হয়। উল্টা মানে ব্যস্ত অনুপাতিক হয়। তাৰমানে ক্ষমতা যদি বেছি হয় তেনেহ'লে ফ'কাছ দৈৰ্ঘ্য কি হ'ব? কম হ'ব। যদি ক্ষমতা বেছি হয়, পাৱাৰটো বেছি হয়, তেনেহ'লে ফ'কাছ দৈৰ্ঘ্য কি হ'ব? কম হ'ব। যদি ফ'কাছ দৈৰ্ঘ্য বেছি হয় তেনেহ'লে ক্ষমতা কি হ'ব? কম হ'ব। এইটো মনত ৰাখিবা। তো 5 নম্বৰ প্ৰশ্নটো চোৱা কি দিয়া আছে। খুব সৰু সৰু আখৰবোৰ পঢ়িবলৈ তুমি কেনেধৰণৰ লেন্স ব্যৱহাৰ কৰিবলৈ বিচাৰিবা? এইটো 2020 চনত আহিছিলে, যে সৰু সৰু আখৰবোৰ পঢ়িবৰ কাৰণে তুমি কেনেকুৱা ধৰণৰ লেন্স ব্যৱহাৰ কৰিবা। তো 50 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ উত্তল লেন্স নহয়। যদি ফ'কাছ দৈৰ্ঘ্য বেছি হয় তেনেহ'লে আমাৰ ক্ষমতা কি হ'ব? কমি যাব। তো ক্ষমতা কি হ'ব? কমি যাব। আমাক সৰু সৰু আখৰ চাবৰ কাৰণে কি হ'ব? ক্ষমতাটো বেছি লাগিব। তো 5 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ উত্তল লেন্স, 5 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ উত্তল লেন্স হয়, এইটো শুদ্ধ অপশ্যন হ'ব। 5 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ কি হ'ব? উত্তল লেন্স। 50 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্সটো নহ'ব। ইয়াত 5 চেণ্টিমিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স, অৱতল লেন্সটো নহ'ব। কি হ'ব? উত্তল লেন্স হ'ব। তো অৱতল লেন্সৰ চিত্ৰটো কেনেকুৱা থাকে? এইটো অৱতল লেন্স। এইটো কি হয়? অৱতল লেন্স। আৰু এইটো কি হয়? উত্তল লেন্স। উত্তল লেন্স ওপৰ ফালে উঠা থাকিব আৰু অৱতল লেন্স ভিতৰ ফালে কি হ'ব? সোমোৱা থাকিব। 6 নম্বৰ প্ৰশ্নটো চোৱা কি আছে। লক্ষ্যবস্তুৰ সমান আকাৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে, তো লক্ষ্যবস্তুৰ সমান আকাৰৰ, লক্ষ্যবস্তুৰ সমান আকাৰৰ সৎ প্ৰতিবিম্ব পাবলৈ হ'লে লক্ষ্যবস্তুটো উত্তল লেন্সৰ সন্মুখত কোন স্থানত ৰাখিব লাগিব? তাৰমানে উত্তল লেন্সৰ সন্মুখত ক'ত ৰাখিব লাগিব? উত্তল লেন্স কেনেকুৱা থাকে? এইটো উত্তল লেন্স। তো ইয়াত কি কৰিব লাগিব? অপশ্যন দিয়া আছে লেন্সৰ মুখ্য ফ'কাছত, লেন্সৰ মুখ্য ফ'কাছ, ইয়াত মুখ্য ফ'কাছ এফ ওৱান, ইয়াত এফ দুটা থাকে, ইয়াত এফ ওৱান, এইটো কি হ'ব? এফ টু, এফ টু। তো সমান দূৰত্ব পাবৰ কাৰণে আমি দাপোনতো পাইছিলোঁ যে ক'ত থ'ব লাগে? চিত থ'ব লাগে। ইয়াত অপশ্যন চিও দিয়া থাকিব পাৰে বা ইয়াত টু এফ ওৱানো দিয়া থাকিব পাৰে। কি দিয়া থাকিব পাৰে? টু এফ ওৱানো দিয়া থাকিব পাৰে। তো ফ'কাছ দৈৰ্ঘ্যৰ দুগুণ দূৰত্বত এইটোত কি হ'ব? শুদ্ধ অপশ্যন হ'ব। তো ফ'কাছ দৈৰ্ঘ্যৰ দুগুণ দূৰত্বত অসীমত লেন্সৰ আলোক কেন্দ্ৰ আৰু মুখ্য ফ'কাছৰ মাজত ইয়াৰ শুদ্ধ অপশ্যন হ'ব ফ'কাছ দৈৰ্ঘ্যৰ দুগুণ দূৰত্বত। তো ধন্যবাদ থাকিল ভিডিঅ'টো চোৱাৰ কাৰণে। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি পোহৰৰ প্ৰতিফলন আৰু প্ৰতিফলন পাঠটোৰ কিতাপৰ ভিতৰত যিমানখিনি এম চি কিউ আৰু ওৱান মাৰ্কৰ প্ৰশ্ন হ'ব, এই প্ৰশ্নখিনি দিম।